Assalamu alaikum. Welcome to my YouTube channel IIQAS Islam in Quran Assamese language. A'udhu billahi minash shaitanir rajim. Rabbi a'udhu bika min hamazati shayatin wa a'udhu bika rabbi ayyahdurun. এই দোৱাটো ছয়তানৰ পৰা বচা দোৱাইটো দোৱাটো আপোনাৰ চেপ্টাৰ 29 ভাৰ্চ 97 আৰু 98 এইটো ইম্পৰ্টেণ্ট দোৱা ছয়তানৰ পৰা বাচিবৰ কাৰণে গতিকে মই পঢ়ি থাকোঁ আপোনালোকে কি পঢ়োঁ হয়তো বহুতে শুনা নাই বা হেৰি সেইকাৰণে মই কৈ দিলোঁ আজি এব্লিউশ্যনৰ পাৰ্ট টুটো ক'ম ইনশ্বাল্লাহ আমি পাৰ্ট ওৱানত আগৰ খণ্ডটোতে কৈ আহিছিলোঁ চালাদটো আৰু কেইটামান বস্তু লৈ পেলাই এটা কম্পেক্ট বস্তু হৈছে আমি কৈছিলোঁ ফিক্স টাইম এব্লিউশ্যন কিয়াম ৰুকু চিষ্টা এইকেইটা লগ লগাই এটা কম্পেক্ট বস্তু হৈছে চালাদটো হ'বৰ কাৰণে আপুনি এক নম্বৰত থাকিব লাগিব ফিক্স টাইম যিটোত কোৰাণ মজিদত পাব চুৰা নিচাৰ চেপ্টাৰ 4 ভাৰ্চ 103 তাৰপিছত এভলিউশ্যন তাতো কৈ তাৰ কথাটো কৈ আগতে কৈয়ে আহিছোঁ চেপ্টাৰ 5 ভাৰ্চ 6 তাৰপিছত কিয়াম মানে ষ্টেণ্ডিং ৰুকু আৰু চিজদা এই গোটেইটো বস্তু লৈ পেলাইহে আপোনাৰ চালাদটো হ'ব তাৰমানে 1 2 3 4 5 এইকেইটা বস্তু আপোনাৰ ইন ছিকুৱেঞ্চত থাকিব লাগিব আৰু এইটোৱে হৈছে এটা ধৰ্মীয় ৰীতি যাক কয় ৰিচুৱেল বহুতে চালাদটোক ৰিচুৱেল ক'ব নিবিচাৰে কাৰণ চালাদ শব্দটো প্ৰায় 99তকৈ হয়তো বেছি আছে ৱৰ্ডটো আছে কিন্তু চালাদ আমি যিটো চালাদ মানে কি আমি যিটো নামাজ পঢ়োঁ আমি তাকেই বুজাওঁ কিন্তু আমি যিটো নামাজটো বুজাব কাৰণে যিটো চালাদ ইউজ হৈছে তাৰ উপৰিও আৰু এই চালাতে আপুনি ধৰক প্ৰশংসা কৰা প্ৰেইজ এনেকুৱা ধৰণৰ বিভিন্ন অৰ্থত বিভিন্ন কণ্টেক্সত ব্যৱহাৰ হৈছে আমি যেতিয়া চালাতৰ চেপ্টাৰ আৰম্ভ কৰিম এইবিলাক আমি ডিটেইলছত আলোচনা কৰিম এই মই কৈছোঁ যে টাইমটো যে ফিক্স হৈ আছে তাৰমানে আপুনি ফজৰটো আপুনি বেলেগ এটা সময়ত পঢ়িব নোৱাৰে তাৰমানে সেইটো আল্লাহ ফিক্স কৰি দিছে আপোনাৰ এই কথাটো বুজিবৰ কাৰণে আৰু ধৰি লওক আপোনাৰ ফজৰ জহুৰ আছৰ মগৰিব ইছা তাহাজ্জুদ এইবিলাক গোটেইখনতে এই নামবিলাক আছে কিছুমানে সময় বুজাইছে প্ৰশংসা কৰিবৰ কাৰণে আৰু কিছুমানক চালাদ বুজাইছে য'ত চালাতুল ফজৰ চালাতুল ইছা এই শব্দবোৰ আছে সেইটোহে ফিক্স টাইম আৰু বাকীবিলাক আপুনি জাষ্ট প্ৰশংসা কৰা তাত এই ছিকুৱেঞ্চ যিটো কৈছোঁ সেই ছিকুৱেঞ্চৰ প্ৰয়োজন নাই অজুৰ প্ৰয়োজন নাই আপোনাৰ আপোনাক মই দেখুৱাই আছোঁ টাইমটো যে ফিক্স হৈ আছে তাৰ এটা মই আপোনাৰ আয়াত দেখিলে দেখুৱালে আপোনালোকে আপুনি আপোনালোকে ভালকৈ বুজিব পাৰিব আপোনাৰ চুৰা নূৰ চেপ্টাৰ 24 ভাৰ্চ 58 তাত আপুনি দেখুৱালে গম পাব মই সেই আয়াতটোৰে 24 ভাৰ্চ 58ৰ ভাৰ্চটোৰ যিকেইটা দৰকাৰ তাৰ মাছটুকুৰা আপুনি স্ক্ৰীণ টেষ্ট কৰি কি আপোনাৰ স্ক্ৰীণশ্বট লৈ পেলাই এই মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ ইয়াত মন কৰিব এই আয়াতটোৰ মাজৰ অংশ আনিছোঁ মই ইয়াত চাব আপুনি এইটো চাওক দেখিছেনে চালাতুল ফজৰ তাৰমানে টাইম ফিক্স কৰা আছে এই ফজৰ শব্দটো আপুনি আমি যেতিয়া চালাদ আৰম্ভ কৰিম তাত আমি ডিছকাছ কৰিম ফজৰ মানে কি কোনটো সময় ফিক্স কৰা আছে আকৌ এইফালে চাওক চালাতুল ইছাই এইটো চালাতুল ইছাই কিন্তু তাৰ মাজতে আছে জহৰৰ কথা আছে জাহৰি কিন্তু আগত চালাদটো নাই দেখিছেনে
আপনি ভালকে মন করিব, মই আয়াতটো শুনোৱাই দিলে আপনি গম পাব ইয়াত কিন্তু চালাটো নাই। কিন্তু আপুনি ভাবিছে নেকি আল্লাহ এই এইটো চালাটো লিখিবলৈ পাহৰি গ'ল? তেনেকুৱা নহয়, আল্লাহ নাপাহৰে, মহান শক্তিমান। গতিকে এইটো হ'ল ফিক্স কৰা টাইম, চালাতুল ফজৰ আৰু এইটো চালাতুল ইশাই ফিক্স, এইটো টাইম, এইবিলাকো টাইম, কিন্তু এইটো টাইম কৰিছে, এইটো যি টাইমটো দেখুৱাইছে, যিটো আয়াতত যিটো কথা ক'ব বিচাৰিছে। মই আয়াতটো হেৰিটো শুনাই দিলে আপোনালোকে গম পাব। শুনক, 24:58 এইটো শুনিলে গম পাব। يَا أَيُّهَا الَّذِينَ آمَنُوا لِيَسْتَأْذِنكُمُ الَّذِينَ مَلَكَتْ أَيْمَانُكُمْ وَالَّذِينَ لَمْ يَبْلُغُوا الْحُلُمَ مِنْكُمْ 3 مَرَّاتٍ مِنْ قَبْلِ صَلَاةِ الْفَجْرِ وَحِينَ تَضَعُونَ ثِيَابَكُمْ مِنَ الظَّهِيرَةِ وَمِنْ بعد صلاة العشاء 3 عورات لكم ليس عليكم ولا عليهم جناح بعدهن طوافون عليكم بعضكم على بعض كذلك يبين الله لكم الآيات والله حكيم. يا ঠিক আছে, এতিয়া ফিক্স টাইমৰ কথাটো আপোনালোকক মই দেখুৱালোঁ, কিন্তু যোৱা পাৰ্ট ওৱানত আপোনাৰ চুৰা মাইদাৰ 5:6 অলপ অৰ্থত মানে খেলি মেলি হৈছিলে, মই অসমীয়াত অৰ্থটো আপোনালোক ধুনীয়াকৈ বুজাই কৈ আছোঁ। 5:6, হে মুমিনসকল, যেতিয়া তোমালোকে চালাতৰ বাবে থিয় হ'ব বিচাৰা তেতিয়া তোমালোকে নিজৰ মুখমণ্ডল ধোৱা আৰু কিলাকুটিলৈকে হাত ধোৱা। এতিয়া ৱাশ্ব কৰিব, হাত ধুবলৈ কৈছে, পানী দি ৱাশ্ব কৰিব কৈছে। মুখমণ্ডল বুলিলে আপোনাৰ তাৰ নাক কাণ দাড়ি এইবিলাক চব বস্তু আহি যাব, আৰু তাৰ আগতে আপোনাৰ ধৰি লওক তামোল চামোল খোৱা বা এনেকুৱা ধৰণে আপোনালোকে ধুই মেলি চাফা কৰিব লাগিব, বা ভৰিও আপোনাৰ যদি বোকা চোকা এইবোৰ চাফা কৰি ল'ব। তাৰমানে ইয়াত ফাণ্ডামেণ্টেল কথাটো কৈছে, কিখিনি হৈছে চাফ চিকুণ হোৱাৰ পিছত, এইটো চাফ চিকুণৰ কথাটো এইটো আহিব। চাফ চিকুণৰ যদি বেছি হেৰি হ'ব লাগিছে আপোনালোকে গোচল কৰি ল'বলৈ কৈছে, মই আগৰ পৰা এইবিলাক কৈ আহিছোঁ। এতিয়া নেক্সট শুনিব, নিজৰ তাৰপিছত কি মুখমণ্ডল ধোৱাৰ কিলাকুলা হাত ধোৱা, তাৰপিছত কৈছে তোমালোকে মূৰ মছেহ কৰা আৰু সৰু গাঁঠিলৈকে, তাৰমানে আপ টু হিল, গুৰুহালৈকে, তোমালোকে মূৰ মছেহ কৰা আৰু সৰু গাঁঠিলৈকে আপোনালোকে মুছেহ কৰা, ভৰিলৈকে মছেহ কৰিব কৈছে, আপুনি ধোৱা ধুব কোৱা নাই, আপোনাৰ মূৰ মুছেহ কৰিব কৈছে আৰু ভৰি আপোনাৰ মছেহ কৰিব কৈছে, আপুনি ধুব কোৱা নাই। আপোনালোকে মন কৰিব ইয়াত প্ৰত্যেকবিলাক প্ৰায়বিলাকে আপোনাৰ ট্ৰেঞ্চলেশ্যনত কি কৈ থোৱা হয় সেই ইংৰাজীত অসমীয়াটো মানে ধৰিবই নোৱাৰে। আপোনাৰ ভৰি বুলি ক'লে তল টুকুৰাই কৈছেনে সৰু গাঁঠি তলৰ পৰাই কৈছেনে আঁঠুৰ পৰাই কৈছে ধৰিব নোৱাৰে, ভৰি বুলিলে গোটেই টুকুৰাই বুজায়। হা, কিন্তু ইংৰাজীবিলাকত আপোনাৰ মানে ফিট বুলি লিখি থৈছে, যেনেকৈ ধৰক এইটো মই আপোনাক দেখুৱাইছোঁ, এইটো চাওক, এই এইটো চাওক, আৰজুলাকুম, আৰজুল মানে হৈছে আপোনাৰ ভৰি, তাৰমানে লেগ, নট ফিট, কিন্তু ট্ৰেঞ্চলেশ্যনবিলাকত কি লেখা আছে, ট্ৰেঞ্চলেশ্যন লেখা আছে এণ্ড ইয়'ৰ ফিট লেখা আছে, মই কাটি দিছোঁ, ফিট নহয় এইটো, যে তাৰমানে যদি এইটোৱে হয় তেনেহ'লে কোৰাণত ভৰি বা ফিট বুজাবৰ কাৰণে আৰজুলেই তাৰমানে আৰজুলেই ব্যৱহাৰ কৰিলেহেঁতেন, কিন্তু আপোনাৰ বিভিন্ন জেগাত আপোনাৰ আৰু হেৰি কয় কদম আৰবিত, আপোনাৰ যিটো ফুট সেইটো আপোনাক মই কৈ আছোঁ, আৰু পূৰা চূড়াটো আপোনাক মই হেৰি কৰি আছোঁ।
বাৰু আয়াতৰ বাকীখিনি শুনক। আৰু যদি তোমালোকে জুনুবী অৱস্থাত থকা তেনেহ'লে আৰু যদি তোমালোকে জুনুবী অৱস্থাত থকা তেনেহ'লে বিশেষভাৱে পবিত্ৰতা অৰ্জন কৰা। যদি তোমালোকে অসুস্থ হোৱা অথবা ভ্ৰমণত থকা অথবা তোমালোকৰ কোনোবাই মল মূত্ৰ ত্যাগ কৰি আহে নাইবা স্ত্ৰীৰ লগত কিবা হেৰি কৰি আহে তেনেহ'লে পানী পোৱা তেন্তে পবিত্ৰ মাটিৰ দ্বাৰা তৈমুম কৰিবা। তৈমুমৰ সেইটো একে শুকান মাটি দি চাফা মাটি দি আপোনাৰ যেনেকৈ আপুনি এব্লুশ্যন কৰিছিলে ঠিক তেনেকৈয়ে কৰিব লাগে। আল এল্লাহে তোমালোকৰ ওপৰত কোনো ধৰণৰ সংকীৰ্ণতা কৰিব নিবিচাৰে, বৰং তেওঁ তোমালোকক পবিত্ৰ কৰিব বিচাৰে আৰু তোমালোকৰ ওপৰত নিয়ামত সম্পূৰ্ণ কৰিব বিচাৰে যাতে তোমালোক কৃতজ্ঞতা জ্ঞাপন কৰা। মই আপোনাক দেখুৱাই আছো আপোনাৰ যিটো ভৰি, অসমীয়াটো ধৰিব নোৱাৰি, আপোনাৰ যিটো লেগ লেগ আপোনাৰ আৰবীত কয় ৰাজুল, আৰু প্লুৰেল যদি বহুবচন প্লুৰেল হয় তেনেহ'লে আৰজুল। আৰু এই হেৰিটো আপোনাৰ কোৰাণৰ বিভিন্ন আয়াতত মানে ব্যৱহাৰ হৈছে, আপোনাৰ ৰাজুলটো বা আৰজুল বিভিন্ন ফৰ্মত ব্যৱহাৰ হৈছে। সেইটো আপোনালোকে শুনি লওক, কৈ আছোঁ চেপ্টাৰ 5 ভাৰ্চ 6, চেপ্টাৰ 5 ভাৰ্চ 33, চেপ্টাৰ 5 ভাৰ্চ 66, চেপ্টাৰ 6 ভাৰ্চ 65, ভাৰ্চ 7 ভাৰ্চ 124, এনেকৈ বহুত আছে। আৰু ধৰক আৰু ফুট বুলি ক'লে ফুট ফুট মানে তলৰ টুকুৰা, মই আপোনাক সেইটো দেখুৱাই আছোঁ। ফুট ফুটটোক আৰবীত কয় কদম আৰু প্লুৰেল হ'লে আকদম, আৰু সেইটো ব্যৱহাৰ হৈছে কোৰাণ মজিদত আপোনাৰ চেপ্টাৰ 55 ভাৰ্চ 41, চেপ্টাৰ 2 বাকাৰা ভাৰ্চ 250, চেপ্টাৰ 3 ভাৰ্চ 147, চেপ্টাৰ 8 ভাৰ্চ 11, চেপ্টাৰ 10 ভাৰ্চ 2, চেপ্টাৰ 16 ভাৰ্চ 94, এনেকৈ বহুত আয়াত আছে। এই গোটেইবিলাক মই আপোনালোকক মই যিবিলাক মই হেৰি ইউজ কৰিছোঁ ইয়াৰ এইটোৰ বিষয়ে এই যিবোৰ ভাৰ্চ ইউজ কৰিছোঁ মই হেৰিতে আপোনাৰ ডেছক্ৰিপশ্যনতে ইউটিউবটোৰ ডেছক্ৰিপশ্যনতে লিংক এটা দি দিম, আপোনালোকে সেইটো ভালকৈ ইয়াত চেক কৰিব বিচাৰিব। এতিয়া এটা কথা মন কৰিব, ইয়াত মন কৰিব, দেখিছেনে? অঁ, এতিয়া চাব আপোনাৰ লেগ আৰ্জু আৰ্জু বুলিলে আপোনাৰ এই গোটেইটো লেগ, আৰু ফুট বুলিলে আপোনাৰ এইখিনি, আপোনাৰ এই চেপ্টাৰ 5 ভাৰ্চ 6ত আপোনাৰ লেগৰ কথা কৈছে। গতিকে এই আঁঠুৰ পৰা ইয়ালৈ ফুট নহয়। আৰু আপোনালোকে কথাটো বুজিছে, যদি কথাটো বুজিছে তেনেহ'লে আপোনালোকে যদি অজু আঁঠুৰ পৰা তললৈকে মোচেহ কৰা নাই তেনেহ'লে আপোনালোকে এটা আল্লাহৰ ফৰজ খিলাফ কৰিলে, তাৰ কাৰণে আপোনাৰ অজু নহ'ল, আৰু অজু নহ'লে আপোনাৰ চালাত নহ'ব। আপুনি যদি জীৱনত হয়তো আমি যিমান দেখিছোঁ সকা সৰু গাঁঠি বা তলৰ ভৰিখন ধুই থৈ দিয়ে, গতিকে সেইবোৰ কথা মন কৰিব। ইয়াতে আৰু এটা মই ইম্পৰ্টেণ্ট কথা এটা কওঁ, টাইমো শেষ হৈছে। আপোনালোকে যেনেকৈ এই অজুটোত গণ্ডগোল আছে নহয়, সেই তেনেকৈ আপোনাৰ জীৱনৰ আপুনি ৰোজাও আপোনাৰ অথলে গৈছে যদি আপুনি সময়মতে আপুনি যিটো ইফতাৰ কৈছে সময়ৰ আগতে সদায় ৰোজা ভংগ কৰি দিয়ে, খুব দুখৰ বিষয়। গতিকে এই আমি যেতিয়া চিয়াম মানে ৰোজাত হেৰি কৰিলে সেইটো কৰিম, আৰু নেক্সট আপুনি চালাতুল উস্তানো কি তাৰ বিষয়ে ইনশাল্লাহ ক'ম। আজিলৈ ইমান, সুবহান ৰাব্বিকা ৰব্বিল ইজ্জাতি আম্মা ইয়াছিফুন ওয়া সালামুন আলাল মুরসালিন ওয়া আলহামদুলিল্লাহি ওয়া আলহামদুলিল্লাহি ৰব্বিল আলামিন। সকলো ভালে থাকক এই আশা কৰিছোঁ।